এই অঞ্চলসমূহ এটা সময়ত উপেক্ষিত অঞ্চল আছিল। বিটিসি গঠন হোৱাৰ পাছত আৰু কেন্দ্ৰ ৰাজ্য উভয়তে বিজেপি চৰকাৰ গঠন হোৱাৰ পাছত আমি বিটিসিৰ এই পিছপৰা অঞ্চলসমূহৰ উন্নয়নৰ প্ৰতি যথেষ্ট গুৰুত্ব আৰোপ কৰিছোঁ। বিটিসিয়ে নিজাববীয়াকৈ কৰা উন্নয়নৰ ওপৰঞ্চিকৈ বিটিসি চৰকাৰে নিজাববীয়াকৈ কৰা উন্নয়নৰ ওপৰঞ্চিকৈ আমি অসম চৰকাৰেও আন্তঃগাঁথনি উন্নয়নৰ ক্ষেত্ৰত বিশেষ অৰিহণা আমি আগবঢ়াই আহিছোঁ আৰু সেই মৰ্মে আজি অসম চৰকাৰৰ পুঁজিৰ পৰা নিৰ্মাণ কৰা দুটাকৈ ভৱন আমি শালবাৰী কলেজত শুভ উদ্বোধন কৰোঁ, এটা আমাৰ জনজাতি কল্যাণ বিভাগৰ পৰা আৰু তাৰ লগতে এই কলেজৰ কাষতে থকা আমাৰ আম্বেদকাৰ ভৱন আজি শুভ উদ্বোধন কৰোঁ। ইয়াৰোপৰি শালবাৰীত এটা জনজাতি জিৰণি ঘৰো আমি আজি খন্তেক সময়ৰ পাছতে মুকলি কৰিম আৰু গতিকে মই বিটিসি অঞ্চলৰ ৰাইজক আশ্বস্ত থাকিবৰ কাৰণে অনুৰোধ জনাওঁ যে বিটিসি গঠন হ'ল মানে বিটি সকলো দায় দায়িত্ব আমি বিটিসিক দিলোঁ, অসম চৰকাৰৰ আৰু দায়িত্ব নাই এনেকুৱা কথা নহয়। অসম চৰকাৰৰ দায়িত্ব আছে, দায়িত্ব পালন কৰি আছে, সেইমতে আমি এই পিছপৰা অঞ্চলটোৰ শিক্ষাৰ উন্নয়নৰ কাৰণে ইয়াত উচ্চ শিক্ষাৰ একমাত্ৰ অনুষ্ঠান শালবাৰী মহাবিদ্যালয়ৰ উন্নয়নৰ কাৰণে চৰকাৰখনে যথেষ্ট কষ্টৰে কাম কৰিছে। আমাৰ স্থানীয় বিধায়ক ফণি তালুকদাৰ ডাঙৰীয়া তেখেতেও নিৰ্বাচনী প্ৰচাৰৰ সময়ত কৈছিল, মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছিল যে শিক্ষাৰ উন্নয়নৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব আৰু আজি মই জনাবলৈ পাই সুখী হৈছোঁ যে এই বছৰৰ পৰা শালবাৰী মহাবিদ্যালয়ত আমি বিজ্ঞান শাখাৰ প্ৰৱৰ্তন আৰম্ভ কৰিছোঁ। ইতিমধ্যে শিক্ষক নিযুক্তি দিয়া হৈছে আৰু এই বছৰ প্ৰায় 98 গৰাকী ছাত্ৰ ছাত্ৰীয়ে বিজ্ঞান শাখাত ইতিমধ্যে নাম ভৰ্তি কৰিছে। গতিকে এই কামসমূহে অঞ্চলটোৰ উন্নয়নত প্ৰভাৱ পেলাব। মই ছাত্ৰ ছাত্ৰীসকলক বিজ্ঞান শিক্ষাৰ কাৰণে আগবাঢ়ি আহিবৰ কাৰণে আৰু শালবাৰী মহাবিদ্যালয়ৰ কাৰণে প্ৰয়োজনীয় আন্তঃগাঁথনিৰ সকলোখিনি সুবিধা অসম চৰকাৰে প্ৰদান কৰিব বুলি প্ৰতিশ্ৰুতি।